তুমি বাৰু জানানে তোমাৰ আচল ঠিকনা ক'ত? কম বুজিছা, নিশ্চয়ে কম। মাত্ৰ সন্তেক অপেক্ষা কৰা তুমি। শুনা, লিখিব মই নোৱাৰোঁ, ক'বতো মই একেবাৰেই নাজানো, তথাপিও কৈছোঁ শুনা। মোৰ গভীৰ নিশাৰ বিষাদৰ ডাৱৰত তুমি, মোৰ গজনা লয়নৰ পাহিটো তুমি, দেখিও তোমাক মই নেদেখোঁ। কেতিয়াবা ভাবোঁ জানানে, সপোনে দি থক হয় বাৰু তুমি। কি জানা, তুমি ক'লে মই শুনি নাপাম, মই ক'লে তুমি আকৌ বুজি নাপাবা। ওঠৰ হাঁহিত তুমি, মোৰ ভাষাৰ ডায়েৰীটো তুমি। কেতিয়াবা ভাবোঁ তুমি বাৰু মোৰ শব্দমালাৰ এটা জটিল সাঁথৰ নেকি বাৰু। দেখিও নেদেখা, শুনিও নুশুনা, চিনিও নিচিনা, বুজিও নুবুজা, ক'ত বাৰু তোমাৰ আচল ঠিকনা? অ' শুনা, ভাগি মই তোমাক কেতিয়াও যাব নিদিওঁ, ভাগি পৰা বিধৰ মই ছোৱালীও নহয়। তুমি জানা ন, মই যে ধুমুহা হয়, সেইবাবে প্ৰলয়লৈ হয়তো মোৰ একেবাৰে ভয় নাই। মায়ে কি কয় জানা, খংটো কমাবি, ধৈৰ্য ৰাখিবি, সহ্য বাঢ়িব। আৰু এটা কথা কি জানা, তোমাৰ খং য'ত শেষ হয় তাতে হয়তো মোৰ ঠিকনা, আৰু মোৰ মৰম য'ত আৰম্ভ হয় তাতেই হয়তো তোমাৰ ঠিকনা। তেতিয়াও এটা হিণ্ট দিছোঁ হা, মোৰ বুকুৰ কেনভাছত কেতিয়াবা যদি তুমি জুমি চোৱা, তাতে হয়তো পাবা তোমাৰ সেই আচল ঠিকনাটো।